হেল্ল' আজি চিম্পুল ডিছ এটা বনিব তাৰ কাৰণে লাগিব মচুৰ দাইল নৰসিংহ চ'দা নিমখ জলকীয়া অকণমান আদা আৰু পিঁয়াজ তো ব'লক আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ তো আদাটো প্ৰথমতে চৰি নট আদা মানে মচুৰ দাইলখিনি এনেকৈ মিক্সিত গুৰি কৰি ল'লোঁ গ্ৰাইণ্ড কৰা হ'ল তাৰপিছতে এইখিনি অলপ গুলিব লাগিব এনেকৈ বাতিত উলিয়াই লোৱা হৈছে তো এইখিনি দেখিছেনে বাতিত এনেকৈ আমি উলিয়াই ল'লোঁ মিক্সাৰত গ্ৰাইণ্ড কৰাৰ পিছত তাৰপিছত পানী দি অলপ এনেকৈ মিলাব লাগিব মোলোৱাৰ পিছত এই চ'দা অকণমান দিব লাগে চ'ডাটো দিলে অলপ টেষ্টটো ভাল হয় এইখিনি অকণমান চ'ডা দি দিয়া হৈছে ওপৰত চিটিকাই দিয়া হৈছে ইয়াৰ পিছত অলপ নিমখ দিম এইখিনি চ'ডা হয় তো তাৰপিছত নিমখ দিম এতিয়া এইখিনি আকৌ মিলাব লাগিব মিলা মিলোৱাৰ পিছতহে নিমখখিনি দিম ইয়াৰ ওপৰত ভাবিলোঁ আজি ঠাণ্ডা বাটৰ এইখিনি পকৰীকে বনাই দিছোঁ ডিচটো নাম হৈছে পকৰী দাইলৰ পকৰী তো এনেকৈ নিমখ দি দিয়া হৈছে আপোনালোকে আন্দাজটো কৰি ল'ব কিমান নিমখ দিয়ে কিমান কুৱান্তিটিৰ বনায় বস্তুটো তো এটা আন্দাজ কৰি এনেকৈ মই নিমখটো এনেকৈ মিলোৱাই দিয়া হৈছে তাৰপিছত পিঁয়াজ কুটি থৈছিলোঁ পিঁয়াজ দিম ইয়াৰ ওপৰত পিঁয়াজ দি আকৌ এনেকৈ গুলিব লাগিব মানে মিক্স কৰিব লাগিব ভালকৈ এনেই যোনখিনি পিঁয়াজ গ্ৰাইণ্ড কৰি থৈ দিয়া হৈছিলে এইখিনি ইয়াৰ ওপৰত ঢালি দিলোঁ তাৰপিছত যোনখিনি নৰসিংহ দেখি পাইছিলে যে নৰসিংহখিনিও দিম প্ৰথমতে পিঁয়াজখিনি ইয়াৰ লগত ভালকৈ মিক্স কৰি লওঁ মিক্স কৰাৰ পিছতহে নৰসিংহখিনি দিয়া হ'ব ইয়াৰ ওপৰত আৰু ইফালে ছাইডত কেৰাহীত আপোনালোকৰ ৰিফাইন তেল কেৰাহীত গৰম কৰা আছে তো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক অলপ ইণ্টাৰেষ্টিং হয় তো এইখিনি মিক্স কৰা হৈ গৈছে ইতিমধ্যে ইয়াৰ পিছত এতিয়া আমি অকণমান পানী মিক্স কৰি দিম অকণমান ডাঠ হৈছে এনেকৈ আপোনালোকে পানী অকণো দি দিব পাৰে তাৰপিছত যিমান পাৰে গুলি থাকিব যিহেতু আপোনালোকে মাতটো শুনি গম পাইছে আজি মোৰ অকণমান জ্বৰো হৈ আছে টনজিলো হৈ আছে সেইকাৰণে অলপ বেলেগ ধৰণৰ বস্তু বনাইছোঁ সেই নৰসিংহখিনি এনেকৈ ধুই পখালি থৈ দিয়া হৈছিলে ইয়াৰ ওপৰত এনেকৈ আকৌ দি দিছোঁ আকৌ এইখিনি মিহলাম ভালকৈ ভালকৈ মিক্স কৰিম গোটেইখিনি অৱশ্যে নাক এটাও বন্ধ হৈ আছে সেইকাৰণে ঠাণ্ডা বাটৰ যিহেতু অলপ পকৰী খালে ভাল লাগে লাল চহৰ লগত মিক্স কৰা এইখিনি মই দিয়া হৈ গৈছে গোটেইখিনি বস্তু ইয়াৰ পাছত ধুনীয়াকৈ গোটেইখিনি এক চামুচ এক চামুচ কৰি কেৰাহীত দি যাব লাগিব এনেকৈ কিমান সুন্দৰ পকৰী হয় আপোনালোকে চাই থাকক তো এইখিনি লৈ ল'লোঁ কেৰাহীত তেল গৰম হৈ আছে এই ৰিফাইন তেল দিয়া আছে কেৰাহীত এতিয়া চাওক চামুচে এক চামুচ এক চামুচ আমি দিছোঁ বস্তু চাওক দাইলৰ পকৰী মচুৰ দাইলৰ পকৰী কিমান সুন্দৰ এটা ৰেচিপি বেছি সময় নালাগে অকণমান সৰু কষ্ট আছে কিন্তু ঠাণ্ডাদিনত লাল চাহৰ লগত মানে ৰঙা চাহৰ লগত খাবলৈ বিৰাট সময় চাওক গোটেইখিনি দি দিছোঁ বক বককৈ উথলি আছে অলপ ঘণ্টেক পাছতে আপোনালোকৰ সুন্দৰ পকৰী ৰেচিপি তৈয়াৰ হৈ যাব মই কথা কওঁতে মোৰ অলৰেডি মোৰ নাক এটা বন্ধই হৈ আছে তো সেইটো কাৰণে মই এই মানে ৰেচিপিটো আপোনালোকৰ কাৰণে মই নিজেও খাবলৈ বুলি মই বনাই দিলোঁ অলপ ভাল লাগিব গাটো যিহেতু জ্বৰ হৈ আছে মুখত তিতা তিতা হৈ আছে সেইকাৰণে বনাই দিলোঁ ধুনীয়াকৈ ত' ঠিক এইদৰে চব বনাই হৈ গ'ল এইখিনি চব ফাইনেল আউটপুটটো আপোনালোকে মই দেখাই আছোঁ চচ লৈ মেলি অলপ জ্বলা চচ লৈছোঁ তেতিয়া ভাল লাগিব ঠাণ্ডা দিন এনেকৈ প্লেটত ওলাই লোৱা হৈছে তাৰপিছত গোটেইখিনি ওলাই লোৱাৰ পিছত আমি ধুনীয়াকৈ চচ লৈ তাৰ লগত খাব লাগিব ত' এয়া হৈছে চচৰ লগত দাইলৰ পকৰী এটা সুন্দৰ ৰেচিপি বলক আজি মই এটা মানে সৰু বহুত সৰু মানে বেছি সময়ো নালাগে আপোনালোকে বনাই চাবচোন যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ নিশ্চয় কৰি দিব